শহীদক যদি অপমান কৰিছে ইয়াতো গ্ৰেপ্তাৰ কৰা প্ৰয়োজন, ৰাইজে ভাল পাব এইটো কথা, আৰু নাপায় শহীদক অপমান কৰিব নাপায়। আৰু এটা কথা, যিখন দেশৰ জলবায়ু খাই ডাঙৰ দীঘল হৈছে সেইখন দেশৰ অমান্য কৰি, সেইখন দেশক অৱমাননা কৰা, অৱমাননা কৰি যিখন যি লোকে ৰাইজৰ প্ৰতিনিধি হৈ তেনেধৰণৰ বক্তব্য দিয়ে, মই ভাবোঁ যে এইটো শোভা নবহয়। কাৰণ ৰাইজৰ এইখন অসমত আমি সকলোৱে জলবায়ু খাই ডাঙৰ দীঘল হৈছোঁ, এইখন দেশৰ কথা চিন্তা কৰিব লাগিব। এইখন দেশৰ কথা চিন্তা কৰি সেই প্ৰতিনিধিসকলে যদি বেলেগ চিন্তা কৰে তেতিয়াহ'লে মই এইখন শোভা নবহয়। অবৈধভাৱে বেদখল কৰাখিনি আপোনালোকৰ দায়িত্ব আছে, আপোনালোকৰ দায়িত্ব আছে। কাৰণ অবৈধভাৱে যদি বেদখল কৰে তেতিয়াহ'লে অসমখনৰ কাৰণে এটা জ্বলন্ত সমস্যা, এটা অগ্নিগৰ্ভ সমস্যা। এতিয়া অবৈধভাৱে দখল কৰাৰ কাৰণে অসমৰ এটা জ্বলন্ত সমস্যা নহয়, অগ্নিগৰ্ভ সমস্যা মই ভাবোঁ দেই। কোনোবাই কি সমস্যা জ্বলন্ত সমস্যা বুলি কয় হয় কথাটো, কিন্তু এইটো এটা অসমীয়া জাতিৰ কাৰণে এটা অগ্নিগৰ্ভ সমস্যা। এই সমস্যাটোক সকলোৱে মাত মাতিব লাগিব। আজি ৰমাকান্ত এদিন বিধায়ক নহয়, আজি সমাজত যিমানখিনি বিশিষ্ট ব্যক্তি আছে সকলোৱে মাত মাতিব লাগিব, অসমীয়া স্বাৰ্থৰ কাৰণে মাত মাতিব লাগিব। আজি বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবিলাক যে কাম কাজ কৰিছে কাৰ কাৰণে কৈছে, আজি বেদখল উচ্ছেদ কৰিছে কাৰ কাৰণে কৈছে, অসমীয়া জাতি সুৰক্ষিত হওক, অসমীয়া জাতিৰ ভৱিষ্যত, এই ল'ৰা ছোৱালীৰ কথা চিন্তা কৰিছে, ভৱিষ্যত এই প্ৰজন্মসকলৰ কাৰণে চিন্তা কৰিছে। যদি এই প্ৰজন্মসকলৰ কাৰণে চিন্তা নকৰে তে দেশখন কি হ'ব? আজি চাইনা ভাৰতবৰ্ষ নিচিনা দেশ চাই পেলাইছে গ'ল, ভাৰতবৰ্ষ যে জনসংখ্যা বিস্ফোৰণ নহ'ব কি মানে আছে, আৰু 10 বছৰ পিছত ভাৰতবৰ্ষৰ হয়তো চাইনাতকৈ চাই যাব, তেতিয়া ভাৰতবৰ্ষৰ জনসাধাৰণৰ এটা হেৰি হ'ব, এটা জনসংখ্যা বিস্ফোৰণ হ'ব, তেতিয়া কি হ'ব? আৰু তাতে বিদেশীসকলে আজি মাটি দখল কৰিব, বেই দখল কৰিব বুলি যেনি যাওঁ তেনে, অকল বোলে মায়েঙত, অকল বোলে চিপাজাত এনে নহয়, সকলোতে মৰিগাঁও জিলাত বহুততে অসমৰ বহু জেগাত আজি বিদেশীসকলে বেদখল কৰি আছে। গতিকে তাত মাত মাতা সকলোৰে দায়িত্ব। কোনোবা যদি অসমীয়া জাতি হৈ বিদেশীৰ কাৰণে মাত নামাতে তাৰ কাৰণে সি অসমীয়া কেতিয়াও হ'ব নোৱাৰে। আজি যিজন কংগ্ৰেছৰ প্ৰেছিডেণ্ট কি কৈছে সেইদিনা মই ভালকৈ নুশুনিলোঁ, ভূপেন বৰাই আজি বুকু ফালি কাক দিছে, যদি অসমীয়া মাত তোৰ মাতৃজনীক, তোৰ মাতৃ গৰ্ভ ধাৰণ কৰা মাতৃ যদি বুকু ফালি কলি হতি মাতৃ ক'ত আছ মোক উদ্ধাৰ কৰ, সেইদিনা ক'ব লাগিছিল। আৰু সি কৈছে কি, বুকু পালি দেখুৱাই দিম, কি বুকু পালি দেখুৱাই দিম, এইখন জলবায়ুত সংখ্যালঘু লোকসকলে যিসকল সন্দেহযুক্ত বিদেশীয়ে তেওঁলোকে কেতিয়াও মাত নামাতে, হে তেওঁলোকে ক্ৰীড়া খেলেই হওক, তেওঁলোকে বিভিন্ন ধৰণৰ হেৰিয়ে হওক, তেওঁলোকে বিদেশীৰ কাৰণে পাকিস্তানক ফটকা বুজায়, পাকিস্তানক পতাকা উৰায়, এইটো কথা নেকি? এইখন দেশৰ জলবায়ু খাই হিন্দু মুছলমান কথা কি কথা আছে? তেওঁলোকৰ এইখন দেশত জলবায়ু খাই ডাঙৰ দীঘল হৈছে। আজি খিলঞ্জীয়া মুছলমানসকলে, আজি খিলঞ্জীয়া মুছলমানসকলে এইখন দেশতো বিদেশী নহয়, তেওঁলোকেতো অসমীয়া বুলি মাত মাতিব লাগিব, দেশখনক সুৰক্ষিত কাৰণে, দেশখনৰ স্বাৰ্থৰ কাৰণে মাত মাতিব লাগিব। তেওঁলোকে দেশখনৰ স্বাৰ্থৰ কাৰণে মাত নামাতে, ব্যক্তিগত সুবিধাৰ কাৰণে যদি মাত নামাতে কেনেকৈ হ'ব মাত মাতে? গতিকে এইটো কোনো মই আপোনালোকক আহ্বান জনাইছোঁ, সাংবাদিক হ'ল, মিডিয়াসকল হ'ল, এটা দেশৰ চতুৰ্থ স্তম্ভ। এই চতুৰ্থ স্তম্ভবিলাকে প্ৰচাৰ কৰোঁতে যাতে ভুল পথে আৰু ভুল যাতে তথ্য আপোনালোকে প্ৰচাৰ নকৰে তাৰ কাৰণে আপোনালোকৰ দায়িত্ব আছে। আজি আমাৰ ৰাইজৰ প্ৰতিনিধিৰ দায়িত্ব নহয়, আপোনালোকৰ দায়িত্ব আছে দেশখনৰ কাৰণে।